2014 APSC পৰীক্ষা কেলেংকাৰীৰ আন এক বিস্ফোৰণ পোহৰলৈ আহিছে পুনৰ আন এজন ৰাজপত্ৰত বিষয়ালৈ আয়োগৰ জাননী গণপতি ৰয়লৈ জাননী প্ৰেৰণ কৰিছে বিপ্লৱ শৰ্মা আয়োগে 15 দিনৰ ভিতৰত আয়োগৰ উত্তৰ দিয়াৰ নিৰ্দেশ দিছে ন্যায়িক তদন্তৰ পোহৰলৈ আহিছে পৰীক্ষাৰ বিখংগতি হাফলাঙৰ হাগজাৰত কৰ অধীক্ষক হিচাপে কৰ্মৰত আছিল ৰয় গণপতি ৰয়ে বক্ৰপথৰে চাকৰি লোৱাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে পুনৰ জনাইছো 2014 চনৰ APSC পৰীক্ষা কেলেংকাৰীৰ আন এক বিস্ফোৰণ পোহৰলৈ আহিছে পুনৰ আন এজন ৰাজপত্ৰৰ বিষয়ালৈ আয়োগৰ জাননী গণপতি ৰয়লৈ জাননী প্ৰেৰণ কৰিছে বিপ্লৱ শৰ্মা আয়োগে 15 দিনৰ ভিতৰত আয়োগৰ উত্তৰ দিয়াৰ নিৰ্দেশ ন্যায়িক তদন্তত পোহৰলৈ আহিছে পৰীক্ষাৰ বিখংগতি হাফলঙৰ হাগজাৰতে কৰ অধীক্ষক হিচাপে কৰ্মৰত আছিল গণপতি ৰয় গণপতি ৰয়ে বক্ৰপথেৰে চাকৰি লোৱাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে আৰু কিছুদিনৰ পূৰ্বে আন ব্যক্তিৰ সৈতেও APSC কেলেংকাৰী তথ্য পোহৰলৈ আহিছিল 2014 চনৰ APSC পৰীক্ষাৰ কেলেংকাৰীৰ আন এক বিস্ফোৰণ তথ্য এবাৰ পোহৰলৈ আহিছে পুনৰ আন এজন ৰাজপত্ৰৰ বিষয়ালৈ আয়োগৰ জাননী গণপতি ৰয়লৈ জাননী প্ৰেৰণ কৰিছে বিপ্লৱ শৰ্মা আয়োগে আৰু 15 দিনৰ ভিতৰত আয়োগৰ উত্তৰ দিয়াৰ নিৰ্দেশ দিছে ন্যায়িক তদন্তত পোহৰলৈ আহিছে পৰীক্ষাৰ বিখংগতি আৰু হাফলঙৰ হাগজাৰত কৰ অধীক্ষক হিচাপে কৰ্মৰত আছিল গণপতি ৰয় গণপতি ৰয়ে বক্ৰপথৰে চাকৰি লোৱাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে